মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত চতুৰ্থ শ্ৰেণীৰ অসম জাতীয় বিদ্যালয়ৰ গণিতৰ পাঠ নম্বৰ আঠ সময় পাতৃৰ পৃষ্ঠানম্বৰ এশ দুয়ত থকা সময়ৰ যুগ আৰু একক এইখিনিৰ পৰা আমি আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম ইয়াৰে আগত আমি কুৱেশ্যন নম্বৰ নাইনলৈকে গোটেইখিনি সমাধান কৰিছোঁ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তোমালোকে চাই ল'বা যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'ব তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাব ইয়াতে কি দিছে চোৱা সময়ৰ চুখ আৰু একক আমি সাধাৰণতে ব্যৱহাৰ কৰা সময়ৰ এককবোৰ হ'ল ছেকেণ্ড মিনিট ঘণ্টা দিন সপ্তাহ মাহ বছৰ ইত্যাদি এই যিবোৰ আমি পালোঁ ছেকেণ্ড পালোঁ মিনিট পালোঁ ঘণ্টা পালোঁ এইবিলাক হৈছে সময়ৰ একক আটাইতকৈ সৰু সময়ৰ একো কৈছে ছেকেণ্ড তাৰপিছত আমি মিনিট পাওঁ যে কওঁ ষাঠি ছেকেণ্ডত কি হয় এক মিনিট ঠিক তেনেদৰে ষাঠি মিনিটত হয় এক ঘণ্টা তাৰপিছত আমি ডাঙৰ মিনিটতকৈ ডাঙৰ এসপ্তাহটো পাওঁ আমি ঘণ্টা তাৰপিছত আমি পাওঁ দিন তাৰপিছত সপ্তাহ তাৰপিছত আমি পাওঁ মাহ তাৰপিছত আমি পাওঁ বছৰ গতিকে আমি আগতেও এইখিনি পাই আহিছোঁ বা আমি তোমালোকে নিশ্চয় জানা যদিহে নাজানা এইখিনি মনত ৰাখিবা বা তোমালোকৰ ভয়খনত লিখি ল'বা লিখি লৈ মুখস্থ কৰিবা যে ষাঠি ছেকেণ্ডত এক মিনিট এক মিনিটত কিমান ছেকেণ্ড থাকে ষাঠি ছেকেণ্ড থাকে ঠিক তেনেদৰে এক ঘণ্টা ধৰক ষাঠি মিনিট থাকে এক মিনিটত ষাঠি ছেকেণ্ড থাকে আৰু এক ঘণ্টাত থাকে ষাঠি মিনিট এক দিনত থাকে চৌব্বিছ ঘণ্টা আগবেলা আৰু পিছবেলা বুলি কওঁ বাৰ ঘণ্টীয়া ঘড়ী তোমালোক মই আগতে শিকাইছোঁ বাৰ ঘণ্টীয়া ঘড়ী আৰু চৌব্বিছ ঘণ্টীয়া ঘড়ী কেনেদৰে চাই গতিকে এক দিনত থাকে চৌব্বিছ ঘণ্টা এক সপ্তাহত থাকে সাতদিন সাত দিনত হয় এক সপ্তাহ আকৌ ত্ৰিছ দিনত হয় একমাহ তোমালোকে জানাই ত্ৰিছ দিনত একমাহ কিন্তু কোনোবাটো মাহত একত্ৰিছ দিনো আছে বা আঠাইছ দিনো আছে কিন্তু ত্ৰিছ দিন বুলিয়ে কোৱা হয় ত্ৰিছ দিনত একমাহ বুলিয়ে ধৰা হয় তাৰপিছত বাৰ মাহত এক বছৰ ত্ৰিছ দিনত হয় একমাহ আৰু বাৰ মাহ হ'লে এক বছৰ বুলি কোৱা হয় আৰু এক বছৰ কিমান দিন থাকে যদিহে পৰীক্ষাত আহিব পৰে আহিলে লিখিব লাগিব তিনিশ পয়ষষ্ঠি দিন এক বছৰত থাকে গতিকে এইখিনি তোমালোকে ধুনীয়াকৈ লিখি লৈ মুহস্থ কৰিবা এতিয়া যদিহে এইখিনি মনত ৰখা এইবিলাক তোমালোকৰ কৰাত একেবাৰে সহজ হ'ব ইয়াত চোৱা মনত ৰখা মনত ৰখাত দিয়া আছে এক নম্বৰ মিনিটৰ পৰা ছেকেণ্ডলৈ নিবৰলৈ ষাঠিৰে পূৰণ কৰিব লাগে যেনে তোমালোকৰ অনুশীলনীৰ আঠৰ শ ইয়াতে দিয়া হৈছে ছেকেণ্ডলৈ নিয়া গতিকে এইখিনি জানিবলৈ হ'লে তোমালোকে এইখিনি ভালদৰে শিকিব লাগিব গতিকে মিনিটৰ পৰা ছেকেণ্ডলৈ নিয়া আমি জানো এক মিনিটত কিমান ছেকেণ্ড হয় ষাঠি ছেকেণ্ড যদিহে তোমালোকক কয় দুই মিনিট দিছে তোমালোকক কয় যে ছেকেণ্ডলৈ নিয়া গতিকে তোমালোকে জানিব লাগিব যে এক মিনিটক ষাঠি ছেকেণ্ড গতিকে দুই মিনিটক আমি ছেকেণ্ডলৈ নিব লাগিলে গতিকে দুই মিনিটক যদিহে ষাঠিৰে পূৰ নিজৰ ছেকেণ্ডলৈ নিবলৈ দিয়া দিছে কি কৰিব লাগিব যিহেতু আমি জানো এক মিনিটক ষাঠি ছেকেণ্ড গতিকে দুইৰে আমি ষাঠিক পূৰণ কৰি দিব লাগিব গতিকে পূৰণটো আমি এনেদৰে কৰি চাব পাৰো দুয়োৰে লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্যই হ'ব আৰু মনত ৰাখিবা যে যিকোনো সংখ্যাৰ লগত যদিহে আমি শূন্যটো পূৰণ কৰোঁ সেই সংখ্যাটোৰ পূৰণ ফল সদায় শূন্যই হয় সংখ্যাটো যিমানেই ডাঙৰ নহওক কিয় যদিহে আমি শূন্যৰে পূৰণ কৰোঁ তোমালোকে শূন্যই লিখিবা তাৰপিছত ছয় দুই গুণ পূৰণ দেউতা মনত ৰাখিব লাগিব যে ছয় দুই গুণ কিমান হ'ব ছয় দুগুণ হ'ব বাৰ গতিকে কিমান পালোঁ আমি এশ বিছ ছেকেণ্ড তাৰপিছত যদি আকৌ পাঁচ মিনিটক ছেকেণ্ডলৈ নিবলৈ দিয়ে গতিকে পাঁচ মিনিটক ছেকেণ্ডলৈ নিব লাগিলে কি কৰিব লাগিব এক মিনিটত ষাঠি ছেকেণ্ড গতিকে পাছেৰে আমি ষাঠিক পূৰণ কৰি দিব লাগিব পূৰণটো আমি এনেদৰে কৰিব পাৰোঁ পাঁচৰ লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্যই হ'ব মই আগতেও ক'লোঁ যিকোনো সংখ্যাৰ লগত শূন্য পূৰণ কৰিলে সেই সংখ্যাটোৰ পূৰণ ফল সদায় শূন্যই হ'ব তাৰপিছত ছয় পাঁচ গুণ কিমান ছয় এক গুণ ছয় ছয় দুগুণ বাৰ ছয় তিনি গুণ ওঠৰ ছয় চাৰি গুণ চৌব্বিছ ছয় পাঁচ গুণ ত্ৰিছ কিমান পালোঁ ষাঠিক পাঁচৰ লগত পূৰণ কৰোঁতে তিনিশ পালোঁ গতিকে লিখিব লাগিব আমি তিনিশ ছেকেণ্ড ঠিক তেনেদৰে ঘণ্টাৰ পৰা মিনিটলৈ নিবলৈ ষাঠিৰে পূৰণ কৰিব লাগিব যদিহে তোমালোকক ঘণ্টাৰ পৰা মিনিটলৈ নিবলৈ দিয়ে তেতিয়াও আমি ষাঠিৰে পূৰণ কৰিব লাগিব এক ঘণ্টাত কিমান মিনিট ষাঠি মিনিট গতিকে যদিহে তোমালোকে কয় তিনি ঘণ্টাটোক তোমালোকে মিনিটলৈ নিয়া তেতিয়া তোমালোকে কি কৰিব লাগিব তিনিক তোমালোকে ষাঠিৰে পূৰণ কৰি দিব লাগিব গতিকে তিনিৰ লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্য ছয় তিনিগুণ কিমান ওঠৰ গতিকে সিমান পালোঁ আমি এশ আশী মিনিট তাৰপিছত যদিহে কয় আঠ ঘণ্টাটোক তোমালোকে মিনিটলৈ নিয়া এক ঘণ্টাত ষাঠি মিনিট গতিকে আঠ ঘণ্টাত কিমান হ'ব আঠত তোমালোকে ষাঠিৰে পূৰণ কৰি দিব লাগিব বা এনেদৰে কৰিব পাৰা চোৱা আঠৰ লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্য আঠ ছয় গুণ কিমান আঠাই এক গুণ আঠ আঠ দুই গুণ ষোল্ল তিনি গুণ চৌবিছ আঠ চাৰি গুণ বত্ৰিছ আঠ পাঁচ গুণ চল্লিছ আঠ ছয় গুণ কিমান আঠচল্লিছ গতিকে আগত আমি শূন্যটো পা পাইছিলোঁ কিমান পালো আমি চাৰিশ আশী মিনিট গতিকে এনেদৰে তোমালোকে কৰিব পাৰিবা এইখিনি একেবাৰে ইম্পৰ্টেণ্ট হয় এইখিনি যদিহে নাজানা তোমালোকে এইখিনি কৰাত অসুবিধা পাবা তিনি নম্বৰত দিছিলে ছেকেণ্ডৰ পৰা মিনিটলৈ নিবলৈ আমি ষাঠিৰে শৰণ কৰিব লাগিব যদিহে আমাক এনেদৰে দিয়ে এশ আশী ছেকেণ্ডটো দিছে তোমালোকক কয় যে যদিহে মিনিটলৈ নিয়া এশ আশী ছেকেণ্ডক মিনিটলৈ নিয়া তেতিয়া আমি কি কৰিব লাগিব যিহেতু আমি জানো ষাঠি ছেকেণ্ডত এক মিনিট গতিকে এশ আশী ছেকেণ্ডক আমি মিনিটলৈ নিবৰ কাৰণে এশ আশীত কি কৰিব লাগিব ষাঠিৰে এশ আশীক ষাঠিৰে হৰণ কৰি দিব লাগিব দিলে আনিলে আমি কিমান মিনিট হয় পাম হৰণটো তোমালোকে এনেদৰে কৰিব পাৰা তোমালোকে ইয়াতে ষাঠি পাঠিবা ইয়াতে এশ আশী গতিকে ষাঠিৰে তোমালোকে এনেদৰে পূৰণ কৰি চাব পাৰা ষাঠি এক গুণ কিমান হ'ব ষাঠি এক কৰক শূন্য পূৰণ কৰিলে হ'ব শূন্য ছয় এক গুণ হ'ব ছয় তোমালোকে এশ আশী নোপোৱালৈকে পূৰণ কৰিছোৱা ষাঠি দুই গুণ দুই লগত শূন্য বৰণ কৰিলে হ'ব শূন্য ছয় দুই গুণ সিমান বাৰ ইমান হ'ল এশ বিশ তাৰপিছত ষাঠি তিনি গুণ তিনিলত শূন্য বৰণ কৰিলে হ'ব শূন্য ছয় তিনি গুণ হ'ব ওঠৰ কিমান পালো এশ আশী পালো ইয়াতে এশ আশী দিয়া আছে গতিকে আমি কিমান বাৰ দিব পাৰো ইয়াতে তিনিবাৰ দিব পাৰো দি ইয়াতে আমি কি লিখিব পাৰোঁ এশ আশী গতিকে এশ আশীৰ পৰা এশ আশীৰ বিষ কৰিলে কিমান থাকিব শূন্য দুখীয়ান মিনিট পালো আমি ওপৰত তিনি মিনিট পালো চোৱা ঠিক তেনেদৰে পাঁচশ চল্লিশ ছেকেণ্ডক যদিহে মিনিজলৈ নিবলৈ দিয়ে কি কৰিব লাগিব আমি পাঁচশ চল্লিশকো ষাঠিৰে হৰণ কৰি দিব লাগিব মই তোমালোকক দেখুৱাই দিছো যেনেদৰে কৰিব লাগে এতিয়া চোৱা হৰণ কৰা এটা নিয়ম আছে ইয়াতে কেইটা অংক আছে চোৱা ষাঠি সংখ্যাটো দুটা অংক আছে ছয় আৰু শূন্য গতিকে ইয়াৰো আমি প্ৰথমতে দুটা অংক ল'ব লাগে কিন্তু দুটা অংক ল'লে বাৰ নাযায় কাৰণ ষাঠিতকৈ পাঁচ দহ চাৰি চৌৱন্নটো সৰু গতিকে আমি তিনিটা অংক ল'ব লাগিব তিনিটা অংক ল'লে কিমান হ'ব পাঁচশ চল্লিছ গতিকে ষাঠিৰে পূৰণ কৰি যোৱা পাঁচশ চল্লিছ নোপোৱালৈকে গতিকে আমি ষাঠিৰে ষাঠিৰে পূৰণ কৰি চালোঁ ষাঠি এগুণ পালোঁ ষাঠি ষাঠি দুই গুণ এশ বিছ ষাঠি তিনি গুণ এশ আশী ঠি চাৰি গুণ দুশ চল্লিছ ষাঠি পাঁচ গুণ তিনিশ ছয় গুণ তিনিশ ষাঠি ষাঠি পাঁচগুণ চাৰিশ বিছ ছয় গুণ চাৰিশ আশী ষাঠি ছয় গুণ ষাঠি ন গুণ পাঁচশ চল্লিছ নত শূন্য পূৰণ কৰিলে অলপ শূন্য ন ছয় গুণ চৌৱান কিমান পালোঁ আমি নৰে পূৰণ কৰিলে পাঁচশ চল্লিছ পালোঁ গতিকে আমি ইয়াতে আমি ন বাৰ দিব লাগিব ন বাৰ দিলোঁ দি আমি ইয়াতে লিখিলোঁ পাঁচশ চল্লিছ দিলে কিমান থাকিব পাঁচশ চল্লিছৰ পৰা পাঁচশ চল্লিছ বিয়োগ কৰিলে শূন্য থাকিব গতিকে কিমান মিনিট পালোঁ আমি ন মিনিট পালোঁ চোৱা ঠিক তেনেদৰে চাৰি নম্বৰত দিয়া আছে মিনিটৰ পৰা ঘণ্টালৈ নিবলৈ ষাঠিৰে হৰণ কৰিব লাগে যদিহে তোমালোকক মিনিটৰ পৰা ঘণ্টালৈ নিবলৈ দিয়ে তিনিশ মিনিট পাঁচশ মিনিট সাতশ বিছ মিনিট এনেদৰে দিয়াই থাকিব পাৰে তোমালোকক ক'ব পাৰো যে ঘণ্টালৈ নিয়া তেতিয়া কেনেদৰে কৰিবা এক ঘণ্টাত কিমান মিনিট হয় আমি ইয়াত পাইছিলোঁ এক ঘণ্টাত ষাঠি মিনিট গতিকে তিনিশ মিনিটক আমি ঘণ্টালৈ নিবলৈ হ'লে তিনিশক আমি ষাঠিৰে হৰণ কৰি দিব লাগিব এতিয়ালৈ আমি উত্তৰটো পাম এতিয়া চোৱাই ষাঠি সংখ্যাটোত দুটা অংক আছে ছয় আৰু শূন্য গতিকে ইয়াৰো আমি দুটা অংক ল'ব লাগিব দুটা অংক ললে যিহেতু ষাঠিতকৈ ত্ৰিশটো সৰু গতিকে আমি তিনিটা অংক লৈছো তিনিটা অংক ললে ষাঠিৰে তোমালোকে পূৰণ পূৰণ কৰি চোৱাত তিনিশ নোপোৱালৈকে কিমান পাবা ষাঠি পাঁচ গুণ পাবা তোমালোকে তিনিশ পাঁচৰ লগত শূন্য পূৰণ কৰিলে পাবা শূন্য ছয় পাঁচ গুণ পাবা ত্ৰিশ তিনিশ হ'ব গতিকে আমি ইয়াত কিমানবাৰ দিব লাগিব পাঁচবাৰ পাঁচবাৰ দিলে ইয়াত কিমান হ'ব তিনিশ গতিকে ইয়াত থাকিব শূন্য কিমান বাৰ পালো আমি পাঁচবাৰ গতিকে ইয়াতে চোৱা উত্তৰটো পাঁচ ঘণ্টা ঠিক তেনেদৰে চাৰিশ বিশ মিনিটক যদিহে আমাক ঘণ্টালৈ নিবলৈ দিয়ে চাৰিশ বিশক আমি ষাঠিৰে হৰণ কৰি দিব লাগিব দিলে আমি কিমান পাম সাত ঘণ্টা গতিকে ইয়াত পাতি লৈছো চাৰিশ বিশ ইয়াত পাতিছোঁ ষাঠি ষাঠিৰে তোমালোকক পূৰণ কৰি চোৱা চাৰিশ বিছ কিমানেৰে পূৰণ কৰিলে হ'বা ষাঠি পূৰণ সাত সাতৰ লগত শূন্য পূৰণ কৰিলে হ'ব শূন্য সাত ছয় গুণ হ'বা বিয়াল্লিছ ষাঠিৰ লগত সাত পূৰণ কৰিলে হ'ব চাৰিশ বিছ গতিকে কিমান ঘণ্টা পালোঁ আমি সাত ঘণ্টা ইয়াতে চোৱা সাত ঘণ্টা পাইছোঁ ঠিক তেনেদৰে দিনৰ পৰা ঘণ্টালৈ নিবলৈ চৌবিশেৰে পূৰণ কৰিব লাগে এক দিনত কিমান ঘণ্টা চৌব্বিছ ঘণ্টা গতিকে আমাক কিমান দিন দিছে দুয়ো দিন দিছে দুয়ক কি কৰিব লাগিব আমি যিহেতু আমি জানো একদিনত চৌবিশ ঘণ্টা গতিকে দুই দিনত কিমান ঘণ্টা হ'ব সুধিছে গতিকে দুয়োৰে আমি চৌবিছক পূৰণ কৰি দিব লাগিব দুই চাৰিগুণ কিমান আঠ আৰু দুই দুগুণ কিমান হ'ব চাৰি কিমান পালোঁ আঠচল্লিছ ঘণ্টা ঠিক তেনেদৰে যদি ছয় দিন দিয়ে তোমালোকক কয় যে ঘণ্টালৈ নিয়া তেতিয়া কি কৰিব লাগিব একদিনত চৌব্বিছ ঘণ্টা গতিকে ছয়ৰে আমি চৌবিছক পূৰণ কৰি দিব লাগিব ছয় চাৰিগুণ সিমান চৌবিছৰ চাৰি সাতগ'ল দুই ছয় দুগুণ বাৰ বাৰ দুই কিমান হ'ব চৈধ্য কিমান হ'ল এশ চৌৰাল্লিছ ঘণ্টা ঠিক তেনেদৰে ঘণ্টাৰ পৰা দিনলৈ নিবলৈ চৌবিশৰে আহৰণ কৰিব লাগে যদিহে তোমালোকক কয় ঘণ্টাৰ পৰা দিনলৈ নিয়া গতিকে আমি জানিব লাগিব একদিনত কিমান ঘণ্টা চৌব্বিছ ঘণ্টা চৌবিশ ঘণ্টা হলে একদিন হব গতিকে এশ বিশ ঘণ্টা দিয়ে আছে এশ বিছক আমি কি কৰিব লাগিব যিহেতু আমি জানো একদিনত চৌবিশ ঘণ্টা গতিকে এশ বিশক আমি চৌবিশেৰে হৰণ কৰি দিব লাগিব গতিকে ইয়াৰে দুটা অংক আছে ইয়াৰো দুটা অংক লোৱা যিহেতু চৌবিছতকৈ বাৰটো সৰু আমি তিনিটা অংক লব লাগিব লোৱাৰ পিছত তোমালোকে চৌবিশেৰে পূৰণ কৰি চোৱা চৌবিশেৰে তোমালোকে এনেদৰে পূৰণ কৰিব লাগিব চাৰিগুণ পাবা ছিয়ানব্বৈ চৌবিশ পাঁচগুণ পাবা এশ বিশমান বাৰ যাব চৌবিছ পাঁচবাৰ যাবা গতিকে কিমান ঘণ্টা পালো আমি ইয়াতে চোৱা পাঁচ দিন হ'ব যদি পাঁচবাৰ গ'ল গতিকে পাঁচদিন হ'ব ঠিক তেনেদৰে এশ বিৰান্নব্বৈ ঘণ্টাত হ'ব আঠ দিন তোমালোকে এশ বিৰান্নবৈ চৌবিশেৰে হৰণ কৰি চাবা তাৰপিছত সপ্তাহৰ পৰা দিনলৈ নিবলৈ ষাঠিৰে পূৰণ কৰিব লাগে যেনে তিনি সপ্তাহ দিয়া আছে তিনি সপ্তাহক যদি আমি দিনলৈ নিব লাগে আমি জানিব লাগিব এসপ্তাহত সাত দিন গতিকে তিনি সপ্তাহক দিনলৈ নিবলৈ হ'লে তিনিক আমি সাতেৰে পূৰণ কৰিব লাগে কাৰণ এসপ্তাহত সাতদিন উঠি তিনি পূৰণ সাত তিনি সাত গুণ কিমান নগুণ তিনি তিনি দুগুণ ছয় তিনি তিনি গুণ ন তিনি চাৰিগুণ বাৰ তিনি পাঁচ গুণ পোন্ধৰ তিনি ছয় গুণ ওঠৰ তিনি সাত গুণ কিমান একৈছ দিন বুজি পাইছা এইটো ঠিক তেনেদৰে চাৰি সপ্তাহ যদি এদিয়ে চাৰি আমি সাতেৰে পূৰণ কৰিব লাগিব চাৰি সাতগুণ কিমান হ'ব চাৰি সাত গুণ কিমান হ'ব আঠাইছ দিন হ'ব ইয়াতে চৌবিছ দিয়া আছে চাৰে সাত গুণ হ'ব আঠাইছ দিন তাৰপিছত আঠ নম্বৰত পৰা সপ্তাহলৈ নিবলৈ হাতেৰে হৰণ কৰিব লাগে আমাক পয়ত্ৰিশ দিন দিয়া আছে পয়ত্ৰিশ দিনক যদিহে আমি সপ্তাহলৈ নিবলৈ লাগে আমি জানিব লাগিব এক সপ্তাহত কিমান দিন সাতদিন গতিকে কি কৰিব লাগিব আমি পয়ত্ৰিশক আমি হাতেৰে হৰণ কৰি দিব লাগিব হাতেৰে হৰণ কৰিলে কিমান হ'ব হৰণটো কৰি চাও আহচোন সাত এক গুণ সাত পয়ত্ৰিশ নোপোৱালৈকে সাতৰ ভাগটো মাতি যোৱা সাতে এক গুণ সাত সাত দুগুণ চৈধ্য সাত তিনি গুণ একৈশ সাত চাৰি গুণ আঠাইশ সাত পাঁচ গুণ কিমান হ'ব পয়ত্ৰিশ বুজি পালা কিমান হ'ল পাঁচ সপ্তাহ পালো আমি পয়ত্ৰিশ দিনত হ'ব পাঁচ সপ্তাহ ঠিক তেনেদৰে সত্তৰ দিনত কিমান সপ্তাহ হ'ব উলিয়াবলৈ লাগিলে আমি যদি এক সপ্তাহত সাতদিন হাতেৰে আমি হৰণ কৰি দিব লাগিব সত্তৰক হৰণটো কৰিছা অহাচোন সাতৰ ভাগটো মাতা পূৰণীয়তাৰ ভাগটো সত্তৰ নোপোৱালৈকে সাত এক গুণ সাত সাত দুগুণ চৈধ্য সাত তিনি গুণ একৈশ সাত চাৰি গুণ আঠাইছ সাত পাঁচ গুণ পঁয়ত্ৰিশ সাত ছয় গুণ বিয়াল্লিছ সাত সাত গুণ ঊনপঞ্চাছ সাত আঠ গুণ ছাপন্ন সাত ন গুণ তেষষ্ঠি সাত দহ গুণ সত্তৰ কিমান বাৰ পালো আমি দহ বাৰ কিমান হ'ল সত্তৰ গতিকে কিমান সপ্তাহ হ'ল দহ সপ্তাহ হ'ল সত্তৰ দিনত হ'ল দহ সপ্তাহ পয়ত্ৰিশ দিনত হ'ল পাঁচ সপ্তাহ বুজি পাইছা ন নম্বৰ মাহৰ পৰা দিনলৈ নিবলৈ ত্ৰিছেৰে পূৰণ কৰিব লাগে যদিহে তোমালোকক কয় মাহৰ পৰা দিনলৈ নিয়া তেতিয়া আমি ত্ৰিশেৰে পূৰণ কৰি দিব লাগিব যেনে জৰিত তোমালোকক চাৰি মাহ দিছে এতিয়া চাৰি মাহত কিমান দিন হ'ব উলিয়াবলৈ গৈছিল আমি সাধাৰণতে একমাহত ত্ৰিশ দিন ধৰা হয় যদিও একমাহত কেতিয়াবা একত্ৰিশ দিন আঠাইছ দিন বা বত্ৰিশ দিনো থাকে একমাহত ত্ৰিছ দিন বুলিয়ে ধৰা হয় গতিকে চাৰি মাহত কিমান দিন উলিয়াবলৈ হ'লে চাৰিৰ লগত আমি কি কৰিব লাগিব এক মাহত ত্ৰিছ দিন হ'লে চাৰিৰে আমি ত্ৰিছক পূৰণ কৰি দিব লাগিব চাৰিৰে ত্ৰিছক চাৰিৰ লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্য আৰু চাৰি তিনিগুণ সিমান বাৰ সিমান হ'ল চাৰি মাহত এশ বিছ দিন হ'ল ঠিক তেনেদৰে ন মাহত কিমান দিন উলিয়াবলৈ দিলে নেৰে আমি কি কৰিব লাগিব ত্ৰিছক পূৰণ কৰি দিব লাগিব ন লগত শূন্য পূৰণ কৰিলে কিমান হ'ব শূন্য আৰু ন তিনি গুণ সিমান সাতাইছ কিমান হ'ল দুশ সত্তৰ দিন মানে ন মাহত দুশ সত্তৰ দিন দহ নম্বৰত দিছে দিনৰ পৰা মাহলৈ নিবলৈ ত্ৰিছেৰে হৰণ কৰিব লাগে দিনৰ পৰা মাহলৈ নিবলৈ যেনে এশ পঞ্চাছ দিন দিছে এশ পঞ্চাছ দিনত কিমান মাহ হ'ব যদি তোমালোকক উলিয়াবলৈ কয় আমি কি কৰিব লাগিব এশ পঞ্চাছক আমি ত্ৰিছেৰে হৰণ কৰি দিব লাগিব কাৰণ আমি জানো একমাহত ত্ৰিশ দিন এতিয়া এশ পঞ্চাছক ত্ৰিশৰে হৰণ কৰি দিয়া তোমালোকে ত্ৰিশেৰে পূৰণ কৰি যাই থাকিব লাগিব এশ পঞ্চাছ নোপোৱালৈকে ত্ৰিছেৰে ত্ৰিছৰ লগত এক পূৰণ কৰোঁতে আমি পালোঁ ত্ৰিছ ত্ৰিছৰ লগত দুই পূৰণ কৰোঁতে আমি পালোঁ ষাঠি ত্ৰিছৰ লগত তিনি পূৰণ কৰোঁতে পালোঁ নব্বৈ ত্ৰিছৰ লগত চাৰি পূৰণ কৰোঁতে পালোঁ এশ বিছ আৰু ত্ৰিছৰ লগত পাঁচ পূৰণ কৰোঁতে আমি পালোঁ এশ পঞ্চাছ গতিকে আমি ইয়াতে পাঁচবাৰ দিব পাৰোঁ দি ইয়াতে এশ পঞ্চাছ লিখিব পাৰোঁ লিখিলে কিমান হ'ল পাঁচ পালোঁ আমি পাঁচ পালোঁ মানে হৈছে পাঁচ মাহ এশ পঞ্চাছ দিনত আমি পালোঁ পাঁচ মাহ ঠিক তেনেদৰে দুশ চল্লিছ দিনত হ'ব আঠ মাহ এঘাৰ নম্বৰ দিছিলে বছৰৰ পৰা মাহলৈ নিবলৈ বাৰৰে পূৰণ কৰিব লাগে এক বছৰত কিমান মাহ এক বছৰত হৈছে বাৰ মাহ গতিকে বছৰৰ পৰা মাহলৈ নিবলৈ হ'লে যদি তোমালোক কয় দুই বছৰক তোমালোকে মাহলৈ নিয়া এক বছৰত যিহেতু বাৰ মাহ দিয়ক আমি বাৰৰে পূৰণ কৰি দিব লাগিব গতিকে দুই দুগুণ কিমান চাৰি দুই এক গুণ দুই কিমান পালোঁ দুই বছৰত চৌব্বিছ মাহ চাৰি বছৰত হ'লে চাৰিৰে আমি বাৰক পূৰণ কৰি দিব লাগিব চাৰি দুগুণ কিমান আঠ চাৰি এক গুণ চাৰি গতিকে চাৰি বছৰত কিমান পালোঁ আঠচল্লিছ মাহ গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টোত নেক্সট ভিডিঅ'টোত আমি পৃষ্ঠানম্বৰ এশ চাৰিৰ পৰা আলোচনা কৰিম ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা আৰু বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা পৃষ্ঠানম্বৰৰ সৈতে সুধিবা তেতিয়াহে দিয়াত সুবিধা হয়